আছে মই একেবাৰে রেডি তাৰ পাছত মাও রেডি হৈ আছে কাপোৰ কানি পিনি আছে আজি অলপ বতৰটো ডাউৰিয়া হৈছিল তাৰ পিছত চোন একেবাৰে পুৰা ৰদ আৰু বতাহ মাইছে হেতু কিন্তু ভাল লাগিছে বতাহ মাৰ কাৰণে এতিয়া মা কাৰণে উপেত কৰো মা অহাৰ পাছত একেলগে যাব লাগে কত যাম তাৰমানে কম পাইছে তো এতিয়ালৈকে খবর আশা করছো সকলরে ভাল লগতে মূরটো বিতাস বতাহ ধুনিয়া মারিছে একদম মজা মজা বতাহ রোদও মারিছে বতাহ পুরা দিছে ককার সকামর কারণে ঘরপা কিছু বস্তু লৈছো তারে ভিতর আছে এতে আছে নাইকল দুটা আমার ঘরের চাউল আর এয়া পান যিখিনি পান আমি আমার সকামর বাবে মাতিবলগিয়া যিখিনি মানুষ আছে পান তামোল দিয়ে মাতিব লাগিব আর আনফালে মা উলাই কৰি রেডি এটা মই যাও লৈছো আর যাও ইফালে হাঁহকিটা চাচন কিমান মজাকে কি মজা সিহঁতৰ আজাদি পানীত পুরা ধুনিয়াকে ঘুরি ফুৰিব পাৰিব ঠান্ডা আর আমার নিচিনা গরমের অবস্থা নাই এতিয়া ছাতিটো নহ'লেতো অৱস্থা বেয়া হৈ যাব উপায় নাই আৰু মা আকৌ কথা পাতি আছে এই বৰমাজনীৰ লগত মা আহি থাকক মই আহি থাকক এতিয়া মায়ে ময়ে যাম বজাৰত বজাৰত যি মানে বস্তু ল'বলগীয়া আছে সেইখিনি বজাৰত বস্তু ল'ব আৰু দেউতা দোকানত যাব দেউতাৰ কাৰণে কিবা খোৱা বস্তু এটা দিব তাৰ পাছত যাম খুৰীহঁতৰ ঘৰত তো যাই থাকোঁ আৰু বজাৰত কি কি ল'ম আপোনালোকক পাৰিলে দেখুৱাই দিম এবাৰ মই আৰু মা আহি পালোঁ বজাৰত মানে মায়ং বজাৰত আজি হৈছে বজাৰ বাৰ বাৰু ইমান যে মানুহ দেখিলোঁ বহু দিনৰ মূৰত মায়ং বজাৰত ইমান মানুহ দেখিলোঁ আৰু মিঠাই দোকানৰ জিলাপিকেইখন দেখি লোভেই লাগি গ'ল এতিয়া মই আহিছোঁ দেউতাৰ দোকানত আৰু দেউতাৰ পৰা কেইটকামান লৈ গৈছোঁ মোবাইল ৰিচাৰ্জ কৰিব আৰু দাদাজনে মোবাইলটো ৰিচাৰ্জ কৰি দি দিলে গাইছ এতিয়া মই খাইছোঁ চিংৰা আৰু চাহ চিংৰাটো আধাদি খাই শেষ হৈছে কাৰণ ফোন এটা আহিছিল ফোনটো লগত কৰি কৰি খাই থাকোঁতে আধাখিনি শেষ হ'ল আৰু এতিয়া গাখীৰ চাহ আৰু চিংৰা মায়ে মানে লগ এটা খুৱাইছে দেউতাৰ দোকানত বহি আছিলোঁ তাৰপিছত লগৰটোৱে লগ পালে তাৰপিছত চিংৰা আৰু চাহ খুৱালে গাখীৰ চাহ আৰু চিংৰা পুরা আকো আমি মায়ে মই রিটার্ন হলো আর ককা সকামের বাবে কিছুমান ফল মূল কিনিবলৈ গলো আর ইয়াতে কিমান যে বিধে বিধে ফল মূল দেখিলো আর মায়ে ফল মূল কিনিব ধরলে ফল মূলের ভিতর হলো আপেল আর এতিয়া মই গৈ আছো আর আমি আহি পালোহি মায়ঙৰ তিনিআলিত ইফালে যায় গুৱাহাটী ইফালে হৈছে মায়ং বজাৰ আৰু ইফালে যায় পবিতৰা এয়া পবিতৰা পোষ্টাৰ মৰা হৈছে ভালদৰে আপোনালোকক দেখুৱাই দিম আৰু ইফালে যায় আমাৰ খুৰাহঁতৰ ঘৰ যাই আছোঁ এতিয়া মাহঁতে আকৌ বৰমাহঁতৰ লগত কথা পাতিছে আৰু মই এয়া মোনা ডাঙা জ্বালা ওকে গাইজ আমি খুড়ীহঁতৰ ঘৰৰ পাওঁ অৱস্থা আৰু ইয়াৰ পথাৰখন ইমান ধুনীয়া দেখিছে আৰু মাৰ আগত মই পিছে পিছে ইফালে মা গৈ আছে আৰু ইয়াৰ পৰিৱেশ আপোনালোকক মই আহোঁতে ভালদৰে দেখুৱাই দিম এতিয়া বাৰু নেদেখুৱাওঁ কাৰণ মোৰ এই মোনাটোৰ কাৰণে বহুত কষ্ট হৈ আছে বহুত বুলি কৈছে বহুত আমাৰ এয়া সন্থাগণে মানে খুৰাহঁতৰ ল'ৰা ছোৱালীবোৰে আৰু পূৰা খেলি আছে ইফালে হৈছে সৰু ভণ্টী লনি লনিয়ে তামাম মোনা দাঙাত ব্যস্ত বেছি যেনে দাঙিবই পৰা নাই অ'কে গাইছ মই আহি পালোঁ ভণ্টিহঁতৰ ঘৰত আৰু ভণ্টিহঁতৰ আমি পিছফালে আহিছোঁ ইয়াৰ পৰিৱেশ চাওকচোন কিমান ধুনীয়া লাগিছে এইটো হৈছে পুখুৰী আৰু এই দুটা এয়া হৈছে ডাঙৰ ভণ্টী আৰু এয়া মাজু ভণ্টী আৰু এই টিকলাটো হৈছে মোৰ মাজু খুৰাৰ ল'ৰা তাৰপাছত ইয়াৰ পৰিৱেশটো আপোনালোকক দেখুৱাই দিওঁ ধুনীয়া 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 পৰিৱেশ আৰু ইয়াত গৰুবোৰ চাওকচোন কিমান ধুনীয়াকৈ খাই আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে একদম চৰণীয়া পথাৰ মুকলি এয়া হৈছে পাহাৰ ধুনীয়া পাহাৰ যিমানলৈকে চাই এয়া পথাৰে পথাৰ এফালে ভণ্টিও পুৰা কেমেৰামেন হৈ আছে ফটো উঠাত ব্যস্ত আছো
empty hearts and neon lights. They're playing with my mind. Gotta get out of here tonight. Oh, I wanna run off and fly. And I'll tell myself it's fine to be alone. Just to find somewhere that finally feels like home. Oh, oh, oh. I hate all this overthinking. Oh, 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 oh. The more I swim, the more I'm singing. Take me to a world of silver, no more heartbreak. বর্তমান আমি একেবারে পথাৰৰ পৰা আহিলো। পথাৰৰ দৃশ্যটো আপোনালোকক দেখুৱালো, ইমান ধুনীয়া লাগিছে। এইবোৰহে আচল গাঁৱলীয়া পৰিৱেশ বুলি ক'ব পৰা যায়, কাৰণ মই য'ত আছোঁ সেইবোৰতো ঘৰ ঘৰ ঘৰেই, ইমান ভাল জেগা নাই, পথাৰৰ নিচিনা। আৰু ইয়াতো দেখিছে গৰু, ইমান ধুনীয়া পৰিৱেশ, পাহাৰ আদি আদি বহুত কিবা কিবি দেখিলোঁ। তাৰপিছত আহিলোঁ ৰুমত, আৰু কেইটামান বস্তু দেখিলোঁ যোনবোৰ বনাইছে সৰু ভণ্টি, মানে মাজু ভণ্টি। বাৰু নামটো তাইক মই আপোনালোকক দেখুৱাই দিম, ভালদৰে চিনাকি কৰি দিম। আৰু তাই কি কি বনাইছে আপোনালোকক দেখুৱাই থাকিম ক্ৰাফ্টৰ ভিডিঅ'। মোৰ পৰা অলপ চাই চিন্তি কিজানি বনাইছা। নমস্কাৰ, মোৰ নাম শ্ৰী কুকি দেৱী। এয়া হৈছে মাজু ভণ্টি, আৰু ডাঙৰ ভণ্টি তামাম ব্যস্ত। এয়া ঘৰৰ মানে কাম হৈ আছে, কালি সকাম যে সেইটো কাৰণে বিশৃংখল হৈ আছে। হাই, চিনি পাইছে। আৰু এইফালে পুৰা বিশৃংখল হৈ আছে, বেয়া নাপাব, ঘৰৰ কালি সকাম যেতিয়া, সকামৰ কাৰণে বস্তু চস্তু বিশৃংখল। কিন্তু এই বস্তুবোৰ চাই একদম বহুত ভাল লাগিলে, বহুত ভাল লাগিল। এয়া আমাৰ কুকি, কুকিয়ে এইবোৰ মাটিয়ে দিয়ে কাছতো বনাইছে, বহুত ধুনীয়াকৈ বনাইছে আৰু পুৰা একদম নিপুণভাৱে বনাইছে, ৰঙো ধুনীয়াকৈ কৰিছে। আৰু এয়া ধনেশ পক্ষী, শিৱ বাবা ধুনীয়া ধুনীয়াকৈ আঁকিছে, লগতে এয়া গিফ্ট পেক কৰি থৈ দিছে, কি আছে কিনে নাজানো। এয়া ধৰিব পাৰিছেনে, এয়া কুকি। আৰু এয়া ধুনীয়া তাই ছবিও আঁকিছে, ছবিখন দেখি কিন্তু চবতকৈ বেছি মজা লাগে। এয়া আমাৰ মা খুৰী খুৰা পুৰা কথাত ব্যস্ত, আৰু চাহ খাই আছে, লগতে খুৰাই ময়ো খাওঁকো। তাৰপাছতে এয়া দিলে মোক চাহ, এইটো বস্তু খাই মই বহুত ভাল পাওঁ, একদম চাহত ভিজাই লওঁ। তাৰপিছত ইফালে ভণ্টি, তামাম ল'ৰা ছোৱালীজনী চি লুকাই আছে, আৰু এতিয়া মই পুৰা চাহত ভিজাই ভিজাই খাই থাকোঁ। আৰু এতিয়া ডুবাই দিম, তাৰপিছত খাম, টেষ্ট কৰিম কেনেকুৱা লাগিছে। সৰুৰ পৰা মই এইটো বিস্কুট খাই বহুত ভাল পাওঁ, আৰু লনি মোৰ পিছতে আছে, কাৰণ মই ভিডিঅ' বনাইছোঁ, তাই মোৰ লগতে এইবোৰ নন ষ্টপ আছে। গাইছ, বৰ্তমান আমি ঘৰলৈ যাব ওলাইছোঁ, এফালে গোটেইসোপা সৈন্য আৰু মা পিছত। এয়া হৈছে খুৰীহঁতৰ ঘৰ, ধৰিব পাৰিছেনে, আৰু একদম পিছত আছে খুৰীহঁতৰ ঘৰটো। আৰু লগতে এইখন হৈছে ডাঙৰ পথাৰ, এই পথাৰখন একেবাৰে আগত আছে পবিতৰা, পবিতৰাৰ কাৰণে ইয়াতে গড় মহৰ উৎপাত বহুত বেছি, সেয়েহে ইয়াত আছে টংঘৰ। গড় নাহে নেকি? কোন আহে? মই। সেয়েহে ইয়াত দিছে চি আই ডি ব্ৰাঞ্চৰ চি থাকিবৰ কাৰণে টংঘৰ, টঙত থাকি মানুহে ইয়াৰ মানে চাব আৰু গড় মহ। এতিয়া মই পাৰিলে টংখন এবাৰ উঠি চাওঁ, পাওঁনে নহয়। টংঘৰ ওপৰত মই আৰু সেইফালে আছে মা, সিহঁতে চব তলত আৰু মই ওপৰত। আমি খুৰাহঁতৰ ঘৰৰ পৰা জ্বলি জ্বলি আহিলোঁ, বহুত ৰ'দ দিলে, আৰু মায়ে জেতুকাৰ লগতে এখন দোকানত সোমাল, হাতত জেতুকা আছে, বাটতে পালে সেইখন কাঠৰ দোকান। তাৰপাছত ঘৰত আহি পালোঁ, তাৰপাছত আকৌ আহিল খুৰী, আমাৰ ঘৰৰ ওচৰৰ খুৰী এজনী আহিলে। ইফালে হৈছে আমাৰ ভাগ্যশ্ৰী, খুৰী মা দুয়োটা একদম, মই বুট ভাজিছিলোঁ দুয়োটাকে দিছোঁ, খোৱাত ব্যস্ত। আনফালে আছে আমাৰ গুণু গুণু, মানে গণ্ডগোল। হেল্ল' গাইজ, আপোনালোকৰ ওচৰত মই পুনৰ আহি গ'লোঁ, বহুত কাম চাম যিমান যি আছিল চবখিনি ফিনিছ কৰিলোঁ, খুৰীহঁতৰ ঘৰৰ পৰা আহিলোঁ। তাৰপিছত আন এজনী খুৰী আহিল, খুৰীহঁতক চাহ পানী পিঠা চিঠা বনাই খোৱালোঁ, খুৰীহঁতক পঠালোঁ। আৰু এতিয়া ভিডিঅ'টো বহুত দীঘল হ'ব যেন লাগিছে, সেয়েহে এতিয়া মানে মই দিম বাই বাই। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে এটা লাইক কমেণ্ট আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। জয় আই অসম।